যোৱাকালি 2023 বৰ্ষৰ হৈ থকা হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ বিজ্ঞানৰ যিখন পেপাৰ এখন ইতিমধ্যে ছচিয়েল মিডিয়া হওক বা বিভিন্ন মাধ্যমতে ভাইৰেল হ'ল আৰু আমি ক'ব লাগিব শিক্ষা বিভাগৰ এনেকুৱা এটা ঘটনা এটা পুনৰ এটা হ'ল অসমত। ইয়াৰ আগতে গৰুৱে পেপাৰ খাইছে বা পেপাৰ জ্বলি গৈছে এনেকুৱা ঘটনা অসমত এটা দ্বিতীয়বাৰ আকৌ পুনৰবাৰ ঘটনা সংঘটিত হৈছে। গতিকে আমি আশা কৰিছোঁ এনেকুৱা অপদাৰ্থ শিক্ষামন্ত্ৰী অসমত থকাতকৈ তেনেকুৱা শিক্ষামন্ত্ৰী পদত্যাগ কৰক যিটো তেখেত বহুত অভিজ্ঞতা সম্পন্ন ব্যক্তি। তাৰ লগতে সেৱাৰ যিজন মাননীয় সচিব ৰমেশ চন্দ্ৰ জৈন ডাঙৰীয়া তেখেতো বিভিন্ন দায়িত্বত অসমত কাৰ্যনিৰ্বাহ কৰি আহিছে। তেখেতৰ দিনত সেৱা এটা আমি পুনৰ উজ্জীৱিত ৰূপ আশা কৰিছিলোঁ কিন্তু অতি দুখৰ কথা তেখেতৰ দিনত ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক ভৱিষ্যতৰ ক্ষেত্ৰত কিন্তু পুনৰবাৰ হেতালি খেলিবলৈ সক্ষম হৈছে। গতিকে আমি আশা কৰিছোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে এই গোটেই বিষয়টোৰ ওপৰত এটা উচ্চ পৰ্যায়ৰ তদন্ত আওতালৈ আনক, অসমৰ শিক্ষামন্ত্ৰীগৰাকীয়ে আনক আৰু সেৱা অধ্যক্ষগৰাকীয়ে আনক। আৰু তাৰ লগতে ক'ব লাগিব এই পেপাৰ আউট হোৱা ঘটনাৰ লগত কিন্তু শিক্ষা বিভাগৰ কোনো কোনো বিষয়া কিন্তু জড়িত হৈছে, এইটো আমাৰ এটা ৰহস্য ঘনীভূত হৈছে। গতিকে আমি আশা কৰিছোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে এই গোটেই বিষয়টো এটা দৃষ্টান্তমূলক শাস্তি ঘোষণা কৰক, তদন্ত কৰক। তাৰ লগতে ক'ব লাগিব নিজৰ ব্যৰ্থতাৰ দোহাই দি ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক ভৱিষ্যতৰ ক্ষেত্ৰত তেখেতৰ যে কোনো দায়বদ্ধ নহয় এই ক্ষেত্ৰত অসমৰ মাননীয় শিক্ষামন্ত্ৰীগৰাকী আৰু সেৱাৰ যিগৰাকী সচিব ৰমেশ চন্দ্ৰ জৈন ডাঙৰীয়া অনতি পলমে তেখেতৰ এই পদবীৰ পৰা পদত্যাগ কৰক, এইটোৱে আমাৰ আহ্বান।